শেষ, নগাঁও আৰক্ষীৰ যিকণ মান আছিল সেইকণো শেষ। ইয়াৰ পৰৱৰ্তী প্ৰতিবেদনত কি দেখুৱাব লাগিব, কি ক'ব লাগিব, সেয়া ভাবিবই নোৱাৰি, কাৰণ নগাঁও আৰক্ষীৰ বিৰুদ্ধে বৰ লাজ লগা অভিযোগ উঠিছে। 24 ঘণ্টাৰ ভিতৰত ঘটা দুটা ঘটনা কালপ্ৰিত কিন্তু একেই। স্প্ৰেগিঙে বলাৎকাৰ কৰিছে বুলি অভিযোগ ৰাইজৰ, আৰক্ষীৰ মতে প্ৰমাণ নাই। স্প্ৰেগিঙৰ সদস্য ধিঙৰ এগৰাকী ষাঠিৰুদ্ধৰ মহিলাক বলাৎকাৰ কৰি হাতৰ খাৰু ডিঙিৰ চেইন লৈ যোৱাৰ অভিযোগ ৰাইজৰ। লগতে অভিযোগ সেই নৰাধমকেইটাই কেইবা ঠাইতো সংঘটিত কৰিছে এনে ঘটনা। ইয়াকে লৈ নগাঁৱৰ আৰক্ষী অধীক্ষক স্বপ্ননীল ডেকাই কৈছিল ধৰ্ষণৰ কোনো তথ্য পোহৰলৈ অহা নাই। ৰাইজে দাবী কৰিছিল ধৰ্ষণ হৈছে, ক্ষোভ প্ৰকাশ কৰিছিল আৰক্ষী অধীক্ষকৰ ভাষ্যত। এয়া শনিবাৰে প্ৰতিবাদ। ষাঠিৰুদ্ধৰ মহিলাগৰাকীক ধৰ্ষণ কৰাৰ অভিযোগ, আৰক্ষীয়ে ঘটনা ঘটাই নাই বুলি কৈছে। শুকুৰবাৰে অভিযান চলাই স্প্ৰেগিঙৰ সদস্য বুলি চাৰিজনক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। আই জি পিয়ে সংবাদমেল পাতি কৈছিল সেই কথা। সেই সংক্ৰান্তত আমাৰ ধিং আৰক্ষীয়ে কালি ৰাতি এটা অভিযান চলাই চাৰিজন মানে হাইলি ছাছপেক্টেড অপৰাধীক কৰায়ত্ব কৰিছে। তেওঁলোকৰ এটা পাষ্ট ক্ৰিমিনেল এণ্টিচিডেণ্টো আছে, প্লাছ এই ক্ৰাইমৰ লগত জড়িত থকাৰ কাৰণে আমি তেওঁলোকক হেৰি কৰিছোঁ, এৰেষ্ট কৰিছোঁ। সেইকেইজন হ'ল আবুল কাছেম, ইজাজুল ইছলাম, আবুল কালাম আৰু মুকছিদুল ইছলাম। গুৱাহাটীত সংবাদমেল সম্বোধন কৰি মুখ্যমন্ত্ৰীয়ে কৈছিল আৰক্ষী সঞ্চালক প্ৰধানে নিৰীক্ষণ কৰি আছে বিষয়টো, স্প্ৰে মৰাসকলক আৰক্ষীয়ে ধৰিছে। বিষয়টো আপোনালোকে জানে যে বিষয়টো বাতৰি কাকতত প্ৰকাশ হোৱাৰ পিছত, টিভিৰ জৰিয়তে অহাৰ পিছত আমি ইতিমধ্যে দোষী ব্যক্তিকেইজনক গ্ৰেপ্তাৰো কৰিছোঁ আৰু ধিং থানাৰ 80 জনৰ বিৰুদ্ধে আমি ব্যৱস্থাও লৈছোঁ। গতিকে বিষয়টো ছিৰিয়াছ আৰু DGPয়ে ইয়াক চাই আছে, কিন্তু অপৰাধীকেইজনক ইতিমধ্যে আমি আইডেণ্টিফাই কৰিছোঁ আৰু এৰেষ্টো কৰিছোঁ। মুখ্যমন্ত্ৰীৰ মন্তব্যক লৈও প্ৰতিক্ৰিয়া ধিংবাসীৰ। তেওঁতো বহুত বিভিন্ন ধৰণৰ ফুলজাৰি কথা কৈ দিয়ে, তেওঁ মুখত যিটো আহে সেইটো কথাকে কৈ দিয়ে, কেৱল ফুল মানে ধৰক স্পেচ ৰু বুলি নহয়, কিবা এটা কৰি পেলাই তেওঁ টুলুঙা মন্তব্য এটা দি থৈ দিয়ে। আৰু মুখ্যমন্ত্ৰী মহোদয়ে এনেকুৱা এটা কথা কৈ দিয়ে যে হ'ব, আপোনালোকে চিন্তা কৰিব নালাগে, তাৰমানে সেই হ'ব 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 সেই হ'বতে থাকে তেওঁলোকৰ। এই খুব স্বাভাৱিক, কাৰণ IGP মুখ্যমন্ত্ৰীয়ে স্প্ৰেগিঙৰ সদস্যক ধৰা বুলি কোৱাৰ কেইঘণ্টামানৰ পাছতেই ধিঙত পুনৰ স্প্ৰেগিঙৰ উপদ্ৰৱ। শুকুৰবাৰে নিশা এটা ভাৰতীয় পৰিয়ালৰ ঘৰত প্ৰৱেশ কৰিবলৈ চেষ্টা কৰোঁতেই পৰিয়ালটোৰ লোকে গম পাই চিঞৰ বাখৰ কৰিলে। তাৰ পাছতে পলায়ন কৰিলে স্প্ৰেগিঙৰ সদস্যই 7 জনীয়া এটা দল। স্থানীয় লোকে অভিযান চলাই ধিঙৰ নাম দুমদুমীয়া আৰু নিজ ধিঙৰ পৰা নিশাই 2 জনকৈ অচিনাকি লোকক কৰায়ত্ত কৰি গতাই দিয়ে আৰক্ষীক। ভগ্নী মাতৃৰ সুৰক্ষাৰ বাবে নিশা 1:30 বজাত ওলাই আহিল ধিঙৰ যুৱ সমাজ। নগাঁও আৰক্ষীলৈ আহ্বান, মানুহ কম আছে যদি বঢ়াওক। এতিয়া লাচিত হ'ব লাগিব, এতিয়া প্ৰতিজন অসমীয়া লোৱা লাচিত হ'ব লাগিব। প্ৰশাসনক ক'ব লগা আছে, প্ৰশাসনৰ এটাই ক'ব লগা আছে, আপোনালোকৰ যদি মানুহ কম আছে মানুহ বঢ়াওক, আপোনালোকে নিজৰ ডিউটিটো সুন্দৰভাৱে কওক, মানুহ বেছিকৈ লোৱা। আমি এতিয়া নামদুমদুমীয়া সত্ৰত পহৰা দিয়াৰ ব্যৱস্থা কৰি দিছোঁ। কি হৈ আছে ধিঙত, আৰক্ষীৰ সঁচাকৈ ক'ৰবাত ত্ৰুটি আছে নেকি? মুখ্যমন্ত্ৰীয়ে ক'লে DGPয়ে চাই আছে, আৰক্ষীয়ে কি কৰি আছে ধিঙৰ ৰাইজেও চাই আছে। আৰক্ষীয়ে স্প্ৰেগাঙক ধৰিছোঁ বুলি কয়, কিন্তু একেই ঘটনা এতিয়াও ঘটি আছে। মেকুৰীক কিলাই বাঘ সজাবলৈ আৰক্ষীয়ে চেষ্টা কৰা নাইতো। ধিঙৰ পৰা দীপজ্যোতি কাকতি, NKTV+।